বিজেপি নেতাসকলৰ এই অভিযোগ হাস্যকর, কারণ সকল অসমৰ ৰাইজে সকলোৱে জানে যে যোৱা বিধানসভা নিৰ্বাচনত আজমলৰ অক্সিজেন লৈহে বিজেপি অসমৰ চৰকাৰ গঠন কৰিছিল। আৰু এই কথা প্ৰমাণ হৈছে যে উজনি অসমৰ বহুত সমষ্টিত য'ত AIDF দলৰ কোনো অস্তিত্বই নাই, যেনে আমগুৰি, গোলাঘাট, খুমটাই এইবিলাক সমষ্টিত তেওঁলোকে কিয় প্ৰাৰ্থিত্ব আগবঢ়াইছিলে? মাথো ধৰ্মনিৰপেক্ষ ভোটৰ বিভাজনৰ কাৰণে। আৰু এই UDF দলৰ সেই তেনেধৰণৰ অক্সিজেন লৈয়ে সৰ্বানন্দ সোণোৱালে অসমত পৰিৱৰ্তনৰ চৰকাৰ স্থাপন কৰিছিলে। গতিকে আজমলৰ দলৰ লগত বিজেপি দলৰহে গোপন মিতিয়ালি আছে। গতিকে তেওঁ এই কথা আমি নিশ্চাত কৰিছোঁ, এই কথা একেবাৰে হাস্যকর। তেওঁলোকে আৰু দুৰ্নীতি নিৰ্মূল কৰাৰ কথা কৈছে। আচলতে বিজেপি নেতাসকলৰ ভাষণবিলাক শুনিবলৈ বৰ শুৱলা। তেওঁলোকে পৰিৱৰ্তনৰ কথা কয়, ভাল দিনৰ কথা কয়, অচ্ছে দিনৰ কথা কয়। তেওঁলোকে ইমান শুৱলা শুৱলা শব্দ প্ৰয়োগ কৰে, বাক্য প্ৰয়োগ কৰে, মানুহ তাতেই ভুল যায়। কিন্তু যোৱা আঢ়ৈটা বছৰত অসমত দুৰ্নীতিগ্ৰস্ত ফলত তেওঁলোকে কি পানিছমেণ্ট দিছে? তেওঁলোকে খেনুক দেখি ৰান্ধে বাই, খেনুক দেখি দুৱাৰ মাৰি নীতিহে গ্ৰহণ কৰিছে। তেওঁলোকে যে দুৰ্নীতিকাৰীক ধৰিব লাগিছে, তেওঁলোকে ধৰক, তেওঁলোকে চৰকাৰ আছে, দুৰ্নীতিগ্ৰস্তসকল তেওঁলোকে পানিছমেণ্ট দিয়ক, জেললৈ নিক্ষেপ কৰক, তাততো আমাৰ ক'বলগীয়া একো নাই। কিন্তু বৰঞ্চ তেওঁলোকে যাৰ বিৰুদ্ধে ডাঙৰ ডাঙৰ কেলেংকাৰী অভিযোগ আনিছিলে, দুইবাৰ যাৰ কেলেংকাৰী অভিযোগ আনিছিলে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, তেওঁ যেতিয়া কেন্দ্ৰীয় মন্ত্ৰী আছে, তেওঁকো এতিয়া সোঁহাত, তেওঁ নহ'লে তেওঁ চলিবই নোৱাৰে। গতিকে আৰু ডাঙৰ ডাঙৰ যিবিলাক অফিচ আছে সেইবিলাকতো ধৰা নাই, সৰু সৰুসকলক ধৰিছে। আৰু পঞ্চায়তী ৰাজ ব্যৱস্থা, পঞ্চায়তী ৰাজ ব্যৱস্থাৰ বিষয়ে কথা ক'বৰ কাৰণে বিশেষকৈ বিজেপি দল আৰু অগ্ৰপৰ কোনো অধিকাৰেই নাই। কাৰণ হাইকোৰ্টে নিৰ্দেশ দিয়াৰ কাৰণে তেওঁলোকে পঞ্চায়তী ৰাজ নিৰ্বাচন পাতিবৰ কাৰণে বাধ্য হৈছে। তেওঁলোকেতো ক্ষমতাৰ বিকেন্দ্ৰীকৰণ নিবিচাৰে, তেওঁলোকেতো সদায় ক্ষমতাৰ কেন্দ্ৰীভূত শাসন বিচাৰে। গতিকে বিজেপি দলে কয় এটা কৰে এটা, গতিকে বিজেপি দলে এই কথাত কিবা গুৰুত্ব দিবলগীয়া আছে বুলি আমি নাভাবোঁ।